Hello guys! Hello Welcome guys! Welcome to my channel! Tumi jana aisa na? Rati pai Sunday ulai hisu rati pai na hoy ghar ta mane bazil pray ulai hisu breakfast koribole aru bondho kora man husband ani bogise mutton yate usorte ekhon dhuniya dukan ekhon ase mutton pai ta kintu hunkalte he hoy jay he karone mutton khini agote lobo tar pisot breakfast kori jam তোমার লাইট ব্রেকফাস্ট এ করিম কারণ যেহেতু দেরিয়ে হল এতিয়া বেশি হেভি একটু না খাও কুকি আমি যত যাম ব্রেকফাস্ট করব তত কুকি পাই সেয়াই আর আজি রাখতে তেনে হলে ভিডিওটা চাই দিব আপনারলোকে হর লাগে কুকি আছে রে কাছিম কো মাছিম কোনে নিব কইছে আইছি পাপা এ তুমি খাবা খাম নানি আমাকে আর খাবা আইছি মানিছে বাস্কিন রবিনসর আইসক্রিম লইছে ডুবুই বা খাব দিয়ে নে নাই না জানো আৰু আনিছে কিন্তু গুটে গিতা কানে আৰু এতিয়া ব্রেকফাস্ট লব কৈছে ভাবিছো ক্রিম লৈ আহিলে গুটে গিতা কানে আনিছে কিন্তু ডুবুই বা গুটে গিতা খাব দিয়ে নে না জানে বাস্কিন রবিনস পুরা আনিলে মমি ও মমি আৰু এতিয়া ব্রেকফাস্ট তো ভাবিছো পেকিং কৰি লৈ যাব বাহিৰত ইমান বেছি গৰম ধৰ গৈ শান্তি খামগে এটো কাৰণে কৰতে লৈ যায় খাম আৰু এপিনে আমাৰ ডুবুৰ উপপাত रसमलाई बेसि एक हेभी खाने मन ना लाइट के खाई थ दिल मटन जे आनी हजबेन्डर प्राय बनवा हलो एकदम मटन चिकेन स्पेसियलिस्ट माने नन भेज स्पेसियलिस्ट बिराट धुनिया बनाय आरो आमार होई गल रेडी आमी खाबलेओ बहिलु प्राय বিরাটে টেস্টি হৈছিলে মটন খিনি আৰু এই নহৰুটো যে মোৰ প্ৰিয় তাৰ পিছত আকৌ একো ৰেকৰ্ডিং কৰিবলৈ নহল অকমান অকমান ৰেষ্ট ললো গুটেকিটা আৰু ইয়া গধূলি অকমান ডুবুক উলাই লৈ আহিছোঁ ব্ৰহ্মপুত্ৰ হেৰিটেজ চেণ্টাৰলৈ বুলি তাই অকণমান ইয়াত খেলিব তাইৰ মনটো ভাল লাগিব বুলিয়ে লৈ আহিলোঁ আৰু ইয়াৰ পৰিৱেশটো যে ইমান বেছি ধুনীয়া ব্ৰহ্মপুত্ৰৰ পাৰতে বিৰাট বেছি ভাল লাগে আৰু তাই যিহেতু মুকলি ঠাই তেনেকৈ নাপায় ঘৰৰ ভিতৰতে থাকে ইয়াত এনেকুৱা মুকলি ঠাইবোৰ পালে বিৰাট বেছি ভাল পায় একদম দৌৰি ফুৰিছে এপিনৰ পৰা সেইপিনে আৰু ইয়াৰ বাচ্চাবিলাকৰ খেলিবৰ কাৰণে অকণমান এনেকুৱাকৈ বনাই দিয়া আছে বহুত ভিৰ একদম লাইন পাতি পাতি বাচ্চাবোৰে খেলিব লগা হৈছে তথাপিও অকণমান তাইকো খেলিব দিলোঁ আৰু তাইও ধুনীয়াকৈ খেলিলে ইয়াত তাই গৈ পিনে ফচি গৈছে নামিব পৰা নাই দেউতাকক চিঞৰি আছে নমাই আনিবৰ কাৰণে তাৰপিছত দেউতাকে গৈ তাইক তাৰপৰা নমাই আনি এয়া জুলনাত উঠিবলৈ দিছে জুলনাটো একদম বহুত বাচ্চাৰ ভিৰ কিবাকে বাৰু তাইক অকণমান তাইক উঠাই দিলোঁ এয়া দেউতাকে তাইক জুলাই দিয়েছে তাই বিৰাট ফূৰ্তি নামিবই খোজা নাই বেলেগ বাচ্চাবোৰো ৰখি আছে তাইক কিবাকে নমাই আনিলোঁ আৰু এইপিনে চাওকচোন ব্ৰহ্মপুত্ৰ পাৰটো বিৰাট বেছিয়েই ধুনীয়া বিৰাট ভাল লাগে গৈ পিনে তুমি অকলে যোৱা না বাপেকে জিয়েকে তললে যাই দৌৰি আছে আৰু মই ইয়াতে অকণমান ধুনীয়াকৈ বহি ৰিলেক্স হৈছোঁ পৰিৱেশটো বিৰাটেই ধুনীয়া বিৰাট ভাল লাগে য'তেই নবহোঁ কিয় মনটো একদম ফ্ৰেছ হৈ যায় আহিবলৈ লওঁতে তাই আকৌ এবাৰ জুলনাত উঠিহে বোলে ঘৰলৈ বুলি আহিব আকৌ গৈ জুলনা এখনত বহি লৈছে তাইক কিবাকে লৈ আনি পিনে এয়া ৰাস্তাত আমি ভাবিলোঁ কিবা এটা খাই লওঁ এয়া ষ্ট্ৰীট ফুডকে খালোঁ ফ্ৰাইড ম'ম' আৰু ষ্টীম ম'ম' আছিলে বিৰাটেই বেছি টেষ্টি আছিলে আজিলৈ এইখিনিয়ে বাই